প্ৰকৃতিয়ে নৈ গঢ়ে, মানুহে গঢ়ে নৈৰ দুয়োটি পাৰ। অসমৰ নৈ সভ্যতাক তিল তিলকৈ গঢ়ি তোলাসকলৰ অন্যতম মিচিংসকল। মিচিংসকলৰ জীৱন ধাৰণৰ পদ্ধতি নৈৰ ওপৰত নিৰ্ভৰশীল। সোৱণশিৰি অথবা ধনশিৰিৰ পাৰে পাৰে এপাক ঘূৰিলেই দেখিবলৈ পাব মিচিংসকলৰ নদীভিত্তিক জীৱন। নৈৰ পাৰত চাংঘৰ সাজি বাস কৰা মিচিংসকলৰ সৈতে এখন্তেক কটালেই বুজিব পাৰি জটিল জীৱন জীয়াই থকাটো কিদৰে যে ইমান সহজ। মিচিংসকল মংগোলীয় জনগোষ্ঠীৰ। চীনৰ হুৱাংহু আৰু ইয়াংছ নৈৰ উপত্যকাত এতিয়াও বিৰাজমান মিচিংসকলৰ গোত্ৰৰ লোক। আজিৰ পৰা প্ৰায় 5000 বছৰ পূৰ্বে পৰ্বতৰ সিপাৰৰ পৰা মিচিংসকলৰ আগমন ঘটিছিল। জনজাতিটোৰ বৃহৎ সংখ্যক লোক অৰুণাচলত ৰৈ গ'ল, কিছু সংখ্যক আহি উপস্থিত হ'ল অসমত। অত্যন্ত অমায়িক আৰু সহজ সৰল মিচিংসকলৰ মাজত জনশ্ৰুতি আছে যে তেওঁলোকৰ আদিপুৰুষে মাইং আৰু মাংকং নামৰ সোণালী আৰু ৰূপালী বৰণীয়া দুডাল লতাৰে নামি আহিছিল পৃথিৱীলৈ। দৈপল অৰ্থাৎ সূৰ্য আৰু চন্দ্ৰ মিচিংসকলৰ প্ৰধান আৰাধ্য দেৱতা। মিচিংসকলৰ ধৰ্মীয় পৰম্পৰা উৎসৱ পাৰ্বণ দৈপলক লৈ দুখ বেদনাটো দৈপলকেই লাগে, সুখৰ দিনতো দৈপলকেই লাগে। আলি আই লৃগাং মিচিংসকলৰ মূল উৎসৱ প্ৰতিবছৰে ফাগুনৰ প্ৰথমটো বুধবাৰে পালন কৰা হয় আলি আই লৃগাং। আলি আই লৃগাঙক বহুতেই বসন্ত উৎসৱ বুলি কয় বা ক'ব খোজে। বসন্তৰ আগমনীখনতে লৃগাং আহে। ক'ব পাৰি লৃগাঙে বসন্ত আনে। সৰাপাতে ফাগুন অনাদি, মিচিং ভাষাত আলি মানে শইচৰ বীজ। আই মানে ফল আৰু লৃগাং মানে বীজ হিচাপা ৰোপণৰ উৎসৱ। কৃষিভিত্তিক আলি আই লৃগাঙক দৈপল আৰু কাৰ্চিং কাৰ্টাকক পূজা দি শইচ হিচা পৰ্বৰ আৰম্ভণি কৰা হয়। নাচ গানৰ মাজেৰে আলি আই লৃগাঙৰ সামৰণি পেলোৱা হয়। লক্ষণীয় যে কাৰ্চিং কাৰ্টাকো মিচিংসকলৰ অন্যতম আৰাধ্য দেৱতা। জনশ্ৰুতি অনুসৰি এবাৰ এক কৌবাং অৰ্থাৎ ৰাইজমেললৈ দৈপল কাৰ্চিং কাৰ্টাককে ধৰি প্ৰায়সকল দেৱতাকে মতা হৈছিল। তেওঁলোক আহিছিল আৰু কৌবাঙৰ শেষত আপং অৰ্থাৎ ঘৰুৱাভাৱে প্ৰস্তুত কৰা পানীয় খাই আপোন পাহৰা হৈ পৰিছিল। যাওঁতে হেনো নাচ গানত পাকৈ ধোৱাৰ বৰ দি গৈছিল মিচিংসকলক। আৰু এয়াই তাৰ প্ৰমাণ। নাচ গানৰ মাজেৰেই সহজে বিচাৰি ল'ব পাৰি মিচিং জনজাতিক। লৃগাঙত পৰ আপং অৰ্থাৎ ছাইমদ, নগিন আপং অৰ্থাৎ বগামদৰ বহুলভাৱে প্ৰচলন হয়। লগত থাকে পুৰাং আপিন অৰ্থাৎ তৰাপাতেৰে মেৰিয়াই বিশেষভাৱে প্ৰস্তুত কৰা ভাত। লৃগাঙৰ দিনা নিশা দুপৰলৈ গুমৰাগ চমান অৰ্থাৎ বিহু নাচি ঐনিতম গাই মতলীয়া হৈ থাকে মিচিং ডেকা গাভৰুসকল। You mommy
লিগাঙৰ পিছত মিচিংসকলে উদযাপন কৰে পৰাগ উৎসৱ। পৰাগ উৎসৱ অনুষ্ঠিত হয় শস্য পোৱাৰ সময়ত। অৱশ্যে আজিকালি সুবিধা অনুযায়ী পৰাগ উৎসৱ অনুষ্ঠিত কৰা হয়। গাঁৱৰ মুৰংঘৰৰ বাকৰিত অনুষ্ঠিত হয় পৰাগ উৎসৱ। আজিকালি মুৰংঘৰ নাই বাবে অস্থায়ীভাৱে সাজি লৈ তাৰ সন্মুখতে উদযাপন কৰা হয় পৰাগ উৎসৱ। পৰাগ উৎসৱতো নিশা দুপুৰলৈকে নাচ গান চলে। পাৰ্থক্য মাথো এটাই, আলি আই লৃগাঙত নেতৃত্ব লয় বয়োজ্যেষ্ঠসকলে আৰু পৰাগত নেতৃত্ব লয় ডেকা গাভৰুসকলে। কোনো কোনো ঠাইত এতিয়াও দুপৰ নিশা মিবু দাগনাম অৰ্থাৎ মিবুৰ সৈতে ডেকা গাভৰুসকলৰ নৃত্য গীতৰ পৰম্পৰা অনুষ্ঠিত কৰা হয়। আপুনি বাৰু মন কৰিছেনে এই দুয়োটা উৎসৱতে মিচিং ডেকা গাভৰুৱে পৰিধান কৰা কাপোৰত কিমান যে ৰঙৰ সমাহাৰ। অতি সুনিপুণ হাতেৰে বৈ উলিওৱা এগে অৰ্থাৎ মেখেলা অথবা ৰিবিগাচিঙত জিলিকি থকা গামিচ অৰ্থাৎ ফুলবোৰৰ চমৎকাৰিত্ব অন্যতম বৈশিষ্ট্য। যেন পৃথিৱীৰ গোটেই ৰংবোৰ বাকী দিয়া হৈছে। ইমান উজ্জ্বল আৰু চকু চাত মাৰি ধৰা ৰং ৰূপে মিচিংসকল যে ফেশ্বন অৰ্থাৎ সাজপাৰতো আগবঢ়া, সি বিশ্বজুৰি স্বীকৃত হ'ব পাৰে। মিচিং ডেকাই মিবুগালুক পিন্ধে। মিচিং গাভৰুৰ বাবে দাগনি, তাদক, দুপ, দুম্পন, লাকপুন আদিবোৰ মাথো অলংকাৰ নহয়, জাতিটোৰ সংস্কৃতিৰো সামগ্ৰিক প্ৰতিফলন। মিচিং ডেকাই ছোৱালী পলুৱাই আনি বিয়া পাতিলে গাহৰি মাৰি ভোজ ভাত খুৱাব লাগে। একেদৰে দদগাঙতো গাহৰি মৰাৰ নিয়ম অতীজৰে পৰা আছে। কিন্তু দদগাঙত গাহৰি মাৰি ভোজ দিয়াটো কেৱল ৰং ৰহইচ নহয়, ই মিচিংসকলৰ ধৰ্মীয় পৰম্পৰা আৰু বিশ্বাসৰ ভেটি। দদগাং মিচিংসকলৰ দহাকাজ বা শ্ৰাদ্ধ। মিচিং পৰিয়ালত কোনো সদস্যৰ মৃত্যু হ'লে গাহৰি মাৰি ভোজ নিদিয়ালৈকে তেওঁৰ আত্মা অনন্তত বিলীন হৈ নাযায় বুলি বিশ্বাস কৰা হয়। অৰ্থাৎ মৃত্যুৰ পিছত এক দুই বছৰ পাৰ হৈ যাবও পাৰে, কিন্তু দদগাং অনুষ্ঠিত নকৰালৈকে মৃত লোকজনৰ আত্মা পৃথিৱীতেই থাকে বুলি বিশ্বাস কৰে মিচিংসকলে। এখন ঘৰত এজন মানুহৰ মৃত্যু হ'লে আমাৰ গাহৰি এটা লাগে। মাইকী মানুহ মৰিলে সেই মাইকী গাহৰি লাগে আৰু মতা মানুহ মৰিলে দঁতাল গাহৰি লাগে। গতিকে এই দদগাংবিলাকত এটা আমি ক'ব পাৰোঁ যে এটা দূৰ দূৰণি জা জোঁৱাই মিতিৰ কুটুম ইত্যাদিৰ পৰা আহে ইত্যাদি আহে এইকাৰণে এইটো মহামিলন বুলিও ক'ব পৰা যায়। কেনেকৈ এই দদগাংটো হৈ যোৱাৰ পিছৰ ৰাতি জা জোঁৱাইবিলাকে আমাৰ ৰাগটো পাতে, বিহু মাৰে, এইকাৰণে মহামিলন বুলিও কোৱা হয়। তাতে সুসন্তপ্ত পৰিয়ালবৰ্গও তাত নাচিবলৈলগীয়া হয়। গতিকে এই দদগাংটো যেতিয়া নেকি পাতে, এই গাহৰিটোক আমাৰ বাঁহৰ পৰা মানে ডেগাৰ নিচিনা বনাই এইটো কৰ্মাত বুলি কয়। এই কৰ্মাতটো মাণ্ডাক কৰিবই লাগিব, নহ'লে মৃতজনে মানে সুদ্ধাৰ নাপায় বুলি কোৱা হয়। গতিকে জা জোঁৱাইবিলাকে যিমান পাৰে ডাঙৰ গাহৰি হেৰি যোগাৰ কৰা হয় আৰু বংশ পৰিয়ালো এটা গাহৰি যোগাৰ কৰা হয়। এইকাৰণে মিচিঙৰ দদগাংটোত মানে গাহৰি নহ'লে কোনোমতে নহয়েই, গাহৰি লাগিবই। মিচিংসকলে মাঘ আৰু ফাগুন মাহটোক পবিত্ৰ মাহ হিচাপে গণ্য কৰে। সেই সাধাৰণতে মাঘ আৰু ফাগুন মাহতেই দদগাঙৰ আয়োজন কৰে। আচলতে কৃষিজীৱী মিচিংসকল এই দুটা মাহত আৰ্থিকভাৱেও স্বচ্ছল হৈ উঠে। পথাৰত ধান, মাহ আদি শস্য চপোৱাও শেষ হয়। এনে ভোগৰ সময়ত সাধাৰণ পৰিয়াল এটাৰ বাবেও গাহৰি মাৰি ভোজ ভাত খুওৱাটো সহজ হৈ পৰে। মিচিংসকলৰ বাবে গাহৰি যেন আত্মাৰ এক প্ৰতীক, তাৰ প্ৰমাণ দদগাং। দদগাঙত বিশেষ পদ্ধতিৰে গাহৰিটো মৰাৰ লগে লগে মৃতকৰ আত্মাই সদগতি লাভ কৰে বুলি বিশ্বাস কৰে মিচিংসকলে। আমাৰ নিৰ্দিষ্ট এটা দিন নাই,
কেতিয়াবা খুব কম সময়ৰ ভিতৰতে এবছৰৰ ভিতৰতো হয় কেতিয়াবা এমাহৰ ভিতৰত হয় কেতিয়াবা এবছৰৰ ভিতৰত হয় কেতিয়াবা কেইবাবছৰৰ ভিতৰত এই নীতি নিয়মখিনি বিশেষকৈ মৃত আত্মাৰ চিৰ মুক্তিৰ কাৰণে যাতে স্বৰ্গত স্থান পায় তাৰ কাৰণে দদগাং আয়োজন কৰা হয় এইটো কাৰণে আমি তাৰ কাৰণে বাহুল্যভাৱে আয়োজন কৰিবলগীয়া হয় বিশেষকৈ আমাৰ এই অঞ্চলত এই মৃত আত্মাৰ মুক্তিৰ কাৰণে আত্মাৰ যাতে আমি আজিৰ দিনটোহে বিশেষ যিদিনা দদগাং পতা হয় এইজন এইদিনাহে মৃতকক আমি এই পৃথিৱীৰ পৰা আমাৰ পৰা গুচি গৈছে বুলি আমি ভাবি এই মাংগলিক কাৰ্যটো সমাপন কৰা হয় গতিকে এইটো আমাৰ বিশেষকৈ বিভিন্ন ধৰণে হেৰি আয়োজন কৰা হয় বিশেষকৈ আমি গাহৰিৰে এই কাৰ্য সম্পাদন কৰিবলগীয়া হয় দদগাঙত গাহৰিৰ লগতে কুকুৰাও মৰা হয় গাহৰি আৰু কুকুৰাৰ মঙহেৰে ৰাইজক ভোজ ভাত খুৱাই মৃতকৰ প্ৰতি সেৱা আগবঢ়াই নিশালৈ নাচ গান কৰি দদগাঙৰ সামৰণি পেলোৱা হয় গাহৰিৰ যোগেদি বিভিন্ন মাটিমাহৰ এই বিশেষকৈ মাঘ মাহটোত আমি পবিত্ৰ মাহ হিচাপে লৈ বিশেষকৈ মিচিং মানুহে এই মাঘ মাহত দহা কাৰ্য সম্পাদন কৰে শ্ৰাদ্ধ সম্পাদন কৰে ইয়াত এই মাঘটো ভোগালী মাহ হিচাপে সকলো দিশৰ পৰা উভয়নদী হোৱাৰ কাৰণে এই মাহটোত মানে দদগাং আয়োজন কৰা হয় এখন ঘৰত যদি আমি কেইবাজনো মৃত মানুহ থাকে এইটোক যদি চাৰি পাঁচজনো থাকে তেওঁ একেলগে কৰা যায় তেওঁ কিন্তু এনেকুৱা এটা নিয়ম আছে যে প্ৰত্যেকজনৰে আমি এজন মাইকী মানুহ মৰিলে মাইকী গাঁৱৰ এজন এজনী বা মানে মতা মানুহ মৰিলে মতা মানুহ মানে দোতাল গাঁৱৰীৰ ব্যৱস্থা কৰা হয় তেনেধৰণে আমাৰ এই মাংগলিক কাৰ্যটো সমাপন কৰা হয় গতিকে আজি এই মাংগলিক কাৰ্যটো আমাৰ এনেকুৱা এটা বিশদ অনুষ্ঠান বুলি ভাবোঁ য'ত নেকি আমি গোটেই আমাৰ অঞ্চল জুৰি পেলাই জা জোঁৱাই বুলিয়েই নহয় মৃতুৰ কুটুম বুলিয়েই নহয় এটা বিশদ অঞ্চলে আমাক কি কৰা হয় এই মাংগলিক কাৰ্যত আমাক সহযোগিতা থাকে গতিকে আমি আপোনালোকক এইটোৱে আহ্বান জনাব বিচাৰিছোঁ আজি এই অনুষ্ঠানটোত এই বিষয়খিনিক যে বিশ্বৰ দৰবাৰ বিভিন্ন দৰবাৰলৈ যদি নিব বিচাৰিছে আপোনালোকক আমি আজিৰ তাৰিখত ধন্যবাদ দিছোঁ যে আমি যিসকলে আমাক আগতে আপোনালোকক নিশ্চয় যে কিছু কথা কৈছে গতিকে অকল জা জোঁৱাই বুলি নহয় আৰু একদম মানে বিভিন্ন ধৰণৰ একদম কেঁচুৱা পৰ্যন্তই নহয় ইয়াতে আমাৰ দান দক্ষিণা পৰ্যন্তও দিয়া হয় যে যিটো আমাৰ দেউতা মৰিলে মা মৰিলে মাৰ যিটো মানে মাংগলিক কাৰ্য কৰা হয় মা দেউতাৰ কৰা হয় প্ৰত্যেকজনকে যদি মানে আমাৰ বেলেগ গাঁৱৰ বয়োজ্যেষ্ঠ যিজন মানুহ আহিব তেওঁকে আমি এটা মানে দান দক্ষিণা কৰা হয় গতিকে এনেধৰণে দহাবিলাক কৰা হয় গতিকে এইটো এটা অমজোৱা এটা ডাঙৰ এটা মাংগলিক কাৰ্য হয় একদম মানে আমি তেতিয়াই সন্তুষ্ট পৰিয়ালটো এনেকুৱা ধৰণে সন্তুষ্ট হয় যে আমাৰ দেউতাৰ মানে আত্মাৰ সদগতিৰ কাৰণে প্ৰত্যেকজনে মানে মানে এসাজ খাই দিলে বুলি পেলাই এনেকুৱা এটা দদগাঙত সদৌ ৰাইজখন উবৰি খাই পৰে যি জয় আহে নাহিলে কৌবাঙত শাস্তিৰ সন্মুখীন হ'বলগীয়া হয় নিয়ম পালন কৰাটো সকলোৰে বাবে প্ৰায় বাধ্যতামূলক যি জয় ফালৰ পৰাও ডাঙৰ চাই গাহৰি দিয়া হয় উপহাৰ হিচাপে দদগাঙতো পৰ আপং অৰ্থাৎ ছাইমদৰ নৈ বৈ যায় খেৰ মিহলাই গৃহস্থৰ ঘৰতে আছুতীয়াকৈ প্ৰস্তুত কৰে ছাইমদ অতিথিৰ সন্মানাৰ্থে দদগাঙত ছাইমদ ব্যৱহাৰ কৰা হয় এইবোৰ কামত আকৌ পুৰুষসকলতকৈ মহিলাসকল বেছি আগবঢ়া পৰ আপোঙৰ বাবে প্ৰয়োজন হোৱা চাই সাধাৰণতে মহিলাসকলেই তৈয়াৰ কৰে ওপৰত পানী ঢালে তলৰ পাত্ৰ ভৰি যায় চাই মতেৰে বাল্টিয়ে বাল্টিয়ে ছাইমদ খুওৱা হয় অতিথিক ৰভাৰ এফালে শাৰী শাৰীকৈ পাতি থোৱা তক্তাৰ ডেস্ক বেঞ্চত বহি ছাইমদৰ সোৱাদ লয় অতিথিসকলে ডেকা গাভৰুসকলে বাল্টিৰ পৰা আনি গিলাচত ছাইমদ বাকি যায় ৰঙীন মেজাজত ৰঙাজীয়া হৈ উৰি ফুৰা মিচিং গাভৰুসকল সেইদিনা আচম্বিতে বৰ গহীন হৈ পৰে
হয়তো পৰাপঙৰো ৰাগি লাগে। সাংঘৰৰ এচুকত ইষ্ট দেৱতাৰ পূজা অৰ্চনা চলে, এগছি চাকি জ্বলি থাকে। মিবুৰ সন্মুখত পাৰি থোৱা গামোচাখনত টকা পইচা আগবঢ়াই সেৱালয় মৃতকৰ আত্মীয় স্বজনে মিবুৱে দীঘলীয়াকৈ আশীৰ্বাদ দিয়ে। প্ৰতিজন বয়োজ্যেষ্ঠৰ মাজত পিছত ভগাই দিয়া হয় সেৱাত আগবঢ়োৱা টকা। গাহৰিৰ কাণ, নাক, নেজ আৰু অন্যান্য অংগ প্ৰত্যংগবোৰ ভালদৰে সিজাই ইষ্ট দেৱতালৈ আগবঢ়াই দিয়া হয়। মানুহ বেছি হয় সেইবাবেই ৰান্ধিবও লাগে বহুত। গোটেই গাঁওখনৰ লগতে কাষৰীয়া দুই তিনিখন গাঁৱৰ লোক আহে দদগাঙলৈ বুলি। ইমান দিনৰ অপেক্ষা, গৃহস্থই নামাতি থাকিবও নোৱাৰে। সেই ৰন্ধনশাল কেতিয়াবা দুই তিনিখন হয়গৈ। অৱশ্যে ভাগে ভাগে ৰন্ধাৰ মূল দায়িত্ব মহিলাসকলৰ হাততে। বয়োজ্যেষ্ঠ আৰু বংশ কুটুম্বৰ বাবে পৃথককৈ ৰন্ধাৰ নিয়ম, সেই তেওঁলোকৰ বাবে চাংঘৰৰ ভিতৰতে ৰন্ধা হয়। চাংঘৰৰ ব্যঞ্জন ব্যৱহাৰ হয় মাংগলিক কৰ্মতো। সমস্ত বংশ কুটুম্ব গোট খায় সেইদিনাখন। দুই তিনিখন ডাঙৰ ডাঙৰ কেৰাহীত গাহৰি আৰু কুকুৰাৰ মাংসৰ ব্যঞ্জন ৰান্ধিব লাগে। দদগাঙলৈ অহা ৰাইজক খোৱাবলৈ ৰন্ধা হয় ঘৰৰ বাহিৰতে। মহিলাসকলেই পাচলি কাটি বাছি লয়, তেওঁলোকেই প্ৰস্তুত কৰে গাহৰি আৰু কুকুৰাৰ মাংসৰ ব্যঞ্জন। ৰাইজে খাব, ৰাইজ সন্তুষ্ট হ'ব লাগিব। চোতালতে চৌকা খান্দি তিনি চাৰিখন কেৰাহীত মাংস ৰান্ধে। আলু আৰু কুকুৰাৰ মাংস, গাহৰি আৰু লাই পাত, বক বককৈ উতলি থকা মাংসৰ ব্যঞ্জনৰ গোন্ধ গোটেই গাঁওখনেই বিয়পি পৰে। মাংসৰ ব্যঞ্জন হয়গৈ মানে চোতালত নধৰা হয় আলহী অতিথিৰে। পৰাপুঙৰ ৰিমজিম ৰাগীত মতলীয়া হৈ উঠাৰ সময়তে ভোজ ভাত সম্পূৰ্ণ হয়। হেৰুৱাৰ দুখবোৰ পাতলি যায় গৃহস্থৰ পৰিয়ালৰ বুকু হাত পৰে। নতুন জীৱনলৈ সাজু হয় পৰিয়ালটোৰ সদস্যসকল। দদগাঙৰ পিছদিনাও আন এটা গাহৰি মৰাৰ নিয়ম। এই গাহৰিৰ মাংস খাই ঘৰাঘৰি হয় আত্মীয় স্বজন। গাহৰিৰ মাংস, কুকুৰাৰ মঙহ, এইবোৰ পৰম্পৰা। এইবোৰৰ মাজেদি সাহসেৰে জীয়াই আছে এটা জাতি, স্বকীয়তাৰে জীয়াই আছে অসমৰ দ্বিতীয় বৃহৎ জনজাতিটো, মিচিং জনজাতি। ল